আপোনাক পৃথিৱীৰ আটাইতকৈ আচৰিত গোপন কথা এটা জনাবলৈ বিচাৰিছো। নোবেল বঁটা বিজয়ী চিকিৎসক এলবাৰ্ট শ্বেইজাৰৰ লণ্ডনত সাক্ষাৎকাৰ চলি আছিল আৰু এজন সাংবাদিকে তেওঁক সুধিছিল, ডক্তৰ, আজিকালি মানুহৰ সমস্যা কি? মহান ডাক্তৰজন এক মুহূৰ্তৰ বাবে চুপ কৰি থাকিল আৰু পিছত ক'লে, মানুহে এই বিষয়ে নাভাবে যি বিষয়ে মই আপোনাৰ লগত কথা পাতিব বিচাৰিছো। আমি আজি এটা সোণালী যুগত জীৱন যাপন কৰিছো, এটি যুগ যাক মানৱ জাতিয়ে যুগে যুগে আগ্ৰহেৰে হাজাৰ হাজাৰ বছৰ ধৰি আশাৰে বাট চাই আছিল, সপোন দেখিছিল আৰু সফলতাৰ বাবে পৰিশ্ৰম কৰিছিল। যিহেতু আমি পাইছো, গতিকে আমি ইয়াক যথেষ্ট সহজভাৱে লওঁ। আমি আমেৰিকাত বিশেষভাৱে সৌভাগ্যৱান যে পৃথিৱীৰ আটাইতকৈ চহকী দেশখনত বাস কৰিছো, এখন দেশ সকলোৰ বাবে প্ৰচুৰ সুযোগৰ দেশ। কিন্তু কি হয় জানেনে? 25 বছৰ বয়সৰ পৰা আৰম্ভ কৰা 100 জন মানুহক লওঁ আহক। এই মানুহবোৰৰ 65 বছৰ বয়সলৈকে কি হ'ব আপোনাৰ কিবা ধাৰণা আছেনে? এই 100 জনৰ ভিতৰত সকলোৰে বিশ্বাস যে তেওঁলোক সফল হ'ব। এই মানুহবোৰৰ কাৰোবাক আপুনি সফল হ'ব বিচাৰে নেকি বুলি সুধিলে তেওঁ আপোনাক ক'ব যে তেওঁ সফল হ'ব বিচাৰে। জীৱনৰ প্ৰতি তেওঁলোক আগ্ৰহী আছিল, চকুত এটা নিৰ্দিষ্ট জিলিকনি আছিল আৰু জীৱনটো তেওঁলোকৰ বাবে যথেষ্ট আকৰ্ষণীয় দুঃসাহসিক অভিযান যেন লাগিছিল। কিন্তু তেওঁলোকৰ 65 বছৰ বয়সলৈকে এজন ধনী হ'ব, 4 জন আৰ্থিকভাৱে স্বাধীন হ'ব, 5 জন এতিয়াও কাম কৰি থাকিব আৰু 90 জন দেউলীয়া হ'ব। এতিয়া ভাবি চাওক, 100 জনৰ ভিতৰত মাত্ৰ 5 জনহে সফলতা লাভ কৰে। ইমানবোৰ বাৰু কিয় বিফল হয়? তেওঁলোকৰ মুখত 25 বছৰ বয়সত যি জিলিকনি আছিল তাৰ কি হ'ল? সপোনবোৰ, আশাবোৰ আৰু পৰিকল্পনাবোৰৰ কি হ'ল? এই লোকসকলে কি কৰিবলৈ মন কৰিছিল? তাৰ মাজত ইমান বৃহৎ বৈষম্য কিয়? আৰু তেওঁলোকে প্ৰকৃততে কি সম্পন্ন কৰিলে? যেতিয়া আমি কওঁ যে প্ৰায় 5% লোকে সফলতা লাভ কৰে, তেতিয়া আমি সফলতাৰ সংজ্ঞা দিব লাগিব। আৰু ইয়াত মই এতিয়ালৈকে বিচাৰি পোৱা সৰ্বোত্তম সংজ্ঞাটো হ'ল, সফলতা হ'ল এটা যোগ্য আদৰ্শৰ প্ৰগতিশীল উপলব্ধি। যদি কোনো মানুহেই পূৰ্ব নিৰ্ধাৰিত লক্ষ্যৰ দিশত কাম কৰি আছে আৰু তেওঁ কলৈ গৈ আছে সেই সম্পৰ্কে জানে, তেন্তে সেইজনেই সফল। যদি তেওঁ তেনেকুৱা নকৰে, তেন্তে তেওঁ এজন ব্যৰ্থ। সফলতা হ'ল এটা যোগ্য আদৰ্শৰ প্ৰগতিশীল উপলব্ধি। প্ৰখ্যাত মানসিক চিকিৎসক ৰালুমাইয়ে মেন চাৰ্চ ফৰ হিমছেল্ফ নামৰ এটা অদ্ভুত গৱেষণামূলক কিতাপ লিখিছিল। এই কিতাপখনত তেওঁ কয় যে আমাৰ সমাজত সাহসৰ বিপৰীত শব্দটো কেৱল কাপুৰুষতা নহয়, সেয়া হৈছে অনুসৰণশীলতা, আৰু সেয়াই সমস্যা। মানুহে আনসকলৰ দৰে আচৰণ কৰে, কিন্তু তেওঁলোকে নিজে নজনাকৈ কিয় সেয়া কৰিছে আৰু কলৈ গৈ আছে সেয়াও নজনাকৈ। গন্তব্যস্থান নাজানি মানুহে আনৰ দৰে কাম কৰি আছে। এতিয়া চিন্তা কৰক, আমেৰিকাত বৰ্তমান 65 বছৰ বা তাৰ অধিক বয়সৰ 1,80,00,000 জনতকৈ অধিক লোক আছে আৰু তেওঁলোকৰ বেছিভাগেই অৰ্থনৈতিকভাৱে ভগ্ন, জীৱনৰ প্ৰয়োজনীয় বস্তুৰ বাবে আন কাৰোবাৰ ওপৰত নিৰ্ভৰশীল। এতিয়া আমি 7 বছৰ বয়সলৈকে পঢ়িবলৈ শিকিছো, 25 বছৰ বয়সলৈকে জীৱিকা নিৰ্বাহ কৰিবলৈ শিকো। সাধাৰণতে এই সময়লৈকে আমি কেৱল জীৱিকা নিৰ্বাহ কৰাই নহয়, আমি এটা পৰিয়ালৰ পোহপাল দিছো। আৰু তথাপিও 65 বছৰত উপনীত হোৱাৰ সময়লৈকে আমি পৃথিৱীৰ আটাইতকৈ ধনী দেশত থাকিও আৰ্থিকভাৱে স্বাৱলম্বী হ'ব নাজানিলো। কিয় আমি অনুসৰণশীল হৈ পৰো? সমস্যাটো হৈছে যে আমি সফল নোহোৱা 95% লোকৰ দৰে ব্যৱহাৰ কৰিছো। এতিয়া এই লোকসকলে কিয় অনুসৰণ কৰে তেওঁলোকে সঁচাকৈ নাজানে। এইসকল লোকৰ বিশ্বাস যে তেওঁলোকৰ জীৱন পৰিস্থিতিসমূহ তেওঁলোকৰ সৈতে ঘটা ঘটনাবোৰ বাহ্যিক শক্তিৰ দ্বাৰা নিৰ্ধাৰিত হয়। তেওঁলোকে বাহ্যিকভাৱে পৰিচালিত ব্যক্তি। এসময়ত এটা সমীক্ষা কৰা হৈছিল য'ত বহুত কাম কৰি থকা ব্যক্তিক সোধা হৈছিল, আপুনি কিয় কাম কৰে? ৰাতিপুৱা কিয় উঠে? 20 জনৰ ভিতৰত 19 জনৰ কোনো ধাৰণা নাছিল। যদি আপুনি তেওঁলোকক প্ৰশ্ন কৰে কিয় তেওঁলোকে ৰাতিপুৱা কামলৈ যায়, তেওঁলোকে ক'ব ৰাতিপুৱা কামলৈ যায় কাৰণ বাকী সকলেও ৰাতিপুৱা কামলৈ যায়। এতিয়া সফলতাৰ আমাৰ সংজ্ঞালৈ উভতি আহোঁ। কোন সফল হয়? সফলতা লাভ কৰা ব্যক্তিজনেই হ'ল যিজন ব্যক্তিয়ে ক্ৰমান্বয়ে এটা যোগ্য আদৰ্শ উপলব্ধি কৰি আছে। তেওঁ সেইজন ব্যক্তি যিজনে কয়, মই এইটো হ'বলৈ গৈ আছো, আৰু তাৰ উদ্দেশ্যে কাম আৰম্ভ কৰে। সফল মানুহবোৰ তেতিয়াই সফল যেতিয়া এজন শিক্ষক বিদ্যালয়ত পাঠদান কৰে, কাৰণ তেওঁ বা তেওঁলোক এই কামটোৱেই কৰিব বিচাৰিছিল। সাফল্য হৈছে সেইগৰাকী মহিলা যি পত্নী আৰু মাতৃ হৈছে, কাৰণ তাই এই দুয়োটা ভূমিকা পালন কৰিব বিচাৰিছিল আৰু সেয়া সুস্থভাৱে কৰি আছে। সফলতা হ'ল গেছ ষ্টেচন চলোৱা মানুহজন, কাৰণ সেইটোৱেই আছিল তেওঁৰ সপোন, সেইটোৱেই তেওঁ কৰিব বিচাৰিছিল। সফলতা হ'ল সেই সফল বিক্ৰেতা যিয়ে শীৰ্ষমানৰ বিক্ৰেতা হ'ব বিচাৰে আৰু নিজৰ সংস্থাৰ সৈতে সফলতা বৃদ্ধি কৰিব বিচাৰে। সফলতা হৈছে যিকোনো ব্যক্তি যিজনে সজাগভাৱে পূৰ্ব নিৰ্ধাৰিত কোনো কাম কৰি থাকে, কাৰণ তেওঁ সজাগভাৱে সেই সিদ্ধান্ত লৈছিল।
কিন্তু 20 জনৰ ভিতৰত এজনহে তেনে কৰে। সেয়েহে আজিৰ যুগত প্ৰকৃত প্ৰতিযোগিতা নাই যদি আমি সেইটো সৃষ্টি নকৰোঁ। প্ৰতিযোগিতাৰ কৰাৰ পৰিৱৰ্তে আমাৰ কেৱল সৃষ্টিত মনোনিৱেশ কৰাটো প্ৰয়োজন। 20 বছৰ ধৰি মই সেই চাবিটো বিচাৰিছিলো যি এজন ব্যক্তিৰ জীৱনত কি হ'ব সেইটো নিৰ্ধাৰণ কৰিব পাৰে। মই জানিব বিচাৰিছিলো ভৱিষ্যতৰ বিষয়ে জানিব পৰা কিবা বস্তু আছিল নেকি যাৰ জৰিয়তে আমি আগতীয়াকৈ ভৱিষ্যতক জানিব পাৰোঁ। এনে এটা চাবি আছিল নেকি যিয়ে নিশ্চিত কৰিব যে কোন ব্যক্তিজন সফল হ'ব যদিহে তেওঁ সেইটো জানে আৰু ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব সেয়া জানে। বাৰু এটা চাবি আছে আৰু মই সেইটো বিচাৰি পাইছো। কেতিয়াবা ভাবো যে ইমানবোৰ মানুহে যিয়ে কেতিয়াও বিশেষ একো লাভ নকৰাকৈ ইমান কষ্ট আৰু সৎভাৱে কাম কৰে আৰু আন কিছুমানে কঠোৰ পৰিশ্ৰম কৰা যেন নালাগে আৰু তথাপিও নিজৰ সকলোখিনি পোৱা যেন লাগে, যেন যাদুকৰী স্পৰ্শ এটা আছে। কাৰোবাৰ বিষয়ে তেওঁলোক তেনেকৈ কোৱা শুনিছে, তেওঁ স্পৰ্শ কৰা সকলো বস্তুৱেই ধনলৈ পৰিণত হয়। আৰু আপুনি কেতিয়াবা লক্ষ্য কৰিছেনে যে সফল হোৱা মানুহ এজন সফল হৈয়েই থকাৰ প্ৰৱণতা থাকে আৰু আনহাতে ব্যৰ্থ মানুহৰ কেনেকৈ বিফল হৈয়েই থকাৰ প্ৰৱণতা থাকে। বাৰু লক্ষ্যৰ বাবেই হৈছে আমাৰ মাজত কিছুমানৰ লক্ষ্য আছে, কিছুমানৰ নাই। লক্ষ্য থকা মানুহ সফল হয় কাৰণ তেওঁলোকে কলৈ গৈ আছে সেইটো জানে, সিমানেই সহজ কথা। বন্দৰ এৰি যোৱা এখন জাহাজৰ কথা ভাবি চাওক আৰু পৰিকল্পনা অনুসৰি সম্পূৰ্ণ যাত্ৰাৰ সৈতে ভাবি চাওক। কেপ্টেইন আৰু ক্ৰুৱে ই কলৈ যাব আৰু কিমান সময় লাগিব সেই কথা সঠিকভাৱে জানে। ইয়াৰ এটা নিৰ্দিষ্ট লক্ষ্য আছে। এতিয়া 10,000ৰ ভিতৰত 9,999 বাৰ ই য'ত উপনীত হ'বলৈ আৰম্ভ কৰিছিল তাত উপনীত হ'ব। মই প্ৰথমখনৰ দৰেই আন এখন জাহাজ ল'ম, মাথো ইয়াত ক্ৰু বা কেপ্টেইন নাৰাখো। ইয়াক কোনো লক্ষ্যবিন্দু আৰু গন্তব্যস্থান নিদিওঁ। আহক আমি মাত্ৰ ইঞ্জিনবোৰ ষ্টাৰ্ট কৰি দিওঁ। মই ভাবো আপুনি মোৰ কথাত একমত হ'ব যে যদি ই আচলতে বন্দৰৰ পৰা ওলাই যায় তেন্তে ই হয় ডুব যাব, নহয় কোনোবা নিৰ্জন সমুদ্ৰ তীৰত নিশ্চেষ হৈ পৰিব। কোনো ঠাইলৈ যাব নোৱাৰে কাৰণ ইয়াৰ কোনো গন্তব্যস্থান নাই আৰু কোনো পথ প্ৰদৰ্শক নাই। আৰু মানুহৰ ক্ষেত্ৰতো একেই কথা। উদাহৰণস্বৰূপে এজন বিক্ৰেতাক লওক। আজিৰ পৃথিৱীৰ এজন ভাল বিক্ৰেতাৰ দৰে সম্ভাৱনা থকা অন্য কোনো বৃত্তি নাই। বিক্ৰী হৈছে পৃথিৱীৰ আটাইতকৈ বেছি উপাৰ্জন কৰা পেছা যদি আমি ইয়াক ভালদৰে কৰোঁ আৰু যদি আমি জানো কলৈ গৈ আছো। প্ৰতিটো কোম্পানীক শীৰ্ষমানৰ বিক্ৰেতাৰ প্ৰয়োজন আৰু তেওঁলোকে সেই লোকসকলক পুৰস্কৃত কৰে। তেওঁলোকৰ বাবে সীমা অকল আকাশ। কিন্তু এনেধৰণৰ কিমানজন মানুহ আপুনি বিচাৰি পাব? কোনোবাই এবাৰ কৈছিল মানৱ জাতিৰ সংঘৰ্ষটো শক্তিশালীক জয়ী হোৱাত বাধা দিবলৈ নহয় কিন্তু দুৰ্বলজনক পৰাজিত হ'বৰ পৰা ৰোধ কৰিবলৈহে। আজিৰ আমেৰিকাৰ অৰ্থনীতিক এটা কনভয়ৰ সৈতে তুলনা কৰা হৈছে। যুদ্ধৰ সময়ত সম্পূৰ্ণ অৰ্থনীতি দুৰ্বলতম অংশক সুৰক্ষিত কৰাৰ বাবে মন্থৰ কৰা হয়। যিদৰে কনভয়টোৱে বহুত মন্থৰ গতিত যোৱাত বাধ্য হয় যাতে আটাইতকৈ মন্থৰ গতিত যোৱা জাহাজটো সামূহিক শৃংখলাৰ সৈতে থাকিব পাৰে। সেইবাবে আজি জীৱিকা নিৰ্বাহ কৰাটো ইমান সহজ। আজিৰ দিনত জীৱিকা নিৰ্বাহ আৰু পৰিয়ালৰ পোহপাল দিবলৈ কোনো বিশেষ মগজু বা প্ৰতিভাৰ প্ৰয়োজন নাই। গতিকে আমাৰ এটা তথাকথিত নিৰাপত্তা আছে, সেইটোৱেই এজন ব্যক্তিয়ে বিচাৰিছে। কিন্তু আমি সিদ্ধান্ত ল'ব লাগিব যে এই সমতল ভূমিৰ ওপৰত আমি কিমান ওপৰলৈ জয়লাভ কৰিব বিচাৰো। এতিয়া আহকচোন পৃথিৱীৰ আটাইতকৈ অদ্ভুত গোপন কথাটোলৈ, আজি মই আপোনালোকক ক'ব বিচৰা কাহিনীটোলৈ। লক্ষ্য থকা মানুহবোৰ কিয় জীৱনত সফল হয় আৰু লক্ষ্যবিহীন মানুহ কিয় বিফল হয়। বাৰু মই আপোনাক এনেকুৱা এটা কথা কওঁ যিটো যদি আপুনি সঁচাকৈয়ে বুজি পায় তেন্তে আপোনাৰ জীৱনটো ততালিকে সলনি হ'ব। মই কোৱা কথাখিনি যদি আপুনি সম্পূৰ্ণৰূপে বুজি পায় তেন্তে ইয়াৰ পৰা আপোনাৰ জীৱনটো আৰু কেতিয়াও আগৰ দৰে নহ'ব। হঠাৎ বিচাৰি পাব তাৰে শুভকামনা থাকিল আপোনাৰ প্ৰতি আকৰ্ষিত হোৱা যেন লাগে। আপুনি বিচৰা বস্তুবোৰ স্বাভাৱিকতে পাব আৰু এতিয়াৰ পৰা আপুনি সেই সমস্যা বা চিন্তাৰ সন্মুখীন নহয় যিবোৰ এসময়ত আপোনাক উদ্বিগ্ন কৰি তুলিছিল। সন্দেহ আৰু ভয় অতীতৰ কথা হৈ থাকিব। ইয়াত সফলতা আৰু বিফলতাৰ চাবিকাঠি দিয়া হৈছে। আমি যি ভাবো আমি সেইটোৱেই হৈ পৰো। আকৌ এবাৰ কওঁ, আমি যি ভাবো আমি সেইটোৱেই হৈ পৰো। সমগ্ৰ ইতিহাসতে মহান জ্ঞানী লোক, শিক্ষক, দাৰ্শনিক আৰু ভাৱবাদীসকলৰ মাজত বহুতো ভিন্ন বিষয়ত ইজন সিজনৰ মতনৈক্য থাকে। কিন্তু এই এটা কথাতে তেওঁলোকৰ সম্পূৰ্ণ আৰু সৰ্বসন্মতিক্ৰমে একমত। মহান ৰোমান সম্ৰাট মাৰ্কছ অৰেলিয়াছে কৈছিল, এজন মানুহৰ জীৱন গঢ় লৈ উঠে তেওঁৰ চিন্তাৰ দ্বাৰা। এয়া তেওঁ সঁচাকৈয়ে কৈছিল। সকলো বস্তু আহে যদি এজন মানুহে মাত্ৰ অপেক্ষা কৰিব পাৰে। মই দীৰ্ঘধ্যানৰ মাধ্যমেৰে নিজকে এই বিশ্বাসত উপনীত কৰিলো যে এজন স্থিৰ লক্ষ্য থকা মানুহে তাৰ সাধনা কৰিবই আৰু কোনোবাই এক দৃঢ় ইচ্ছাক বাধা দিব নোৱাৰে। মানুহৰ জীৱন সিদ্ধিৰ বাবে সেয়াই মুখ্য। ৰাল্ফ ৱাল্ডো এমাৰছনে কৈছিল, এজন মানুহ হৈছে সেয়া যি তেওঁ পুৱা গধূলি চিন্তা কৰে।
উইলিয়াম জেমছে কৈছিল, মোৰ প্ৰজন্মৰ আটাইতকৈ ডাঙৰ আৱিষ্কাৰ হৈছে যে মানুহে নিজৰ মনৰ অভিমত পৰিৱৰ্তন কৰাৰ জৰিয়তে নিজৰ জীৱন পৰিৱৰ্তন কৰিব পাৰে। তেওঁ লগতে কৈছিল, আমাৰ মাথো ঠাণ্ডা মগজুখনক এনেদৰে ব্যৱহাৰ কৰিব লাগে যেন যি বস্তুৰ বিষয়ে আলোচনা কৰা হৈছে সেয়া বাস্তৱিকভাৱে সত্য। যেতিয়া ই আমাৰ জীৱনৰ সৈতে এনে এটা সংযোগত পৰিণত হয় যে ই বাস্তৱৰ ৰূপ লয়, ই অতি সোনকালে এক অভ্যাস আৰু আৱেগত পৰিণত হ'ব, যাৰ বৈশিষ্ট্য হ'ব বিশ্বাসত সংজ্ঞায়িত কৰা এক আগ্ৰহ। তেওঁলোকে লগতে কৈছিল, যদি আপুনি কেৱল এটা ফলাফলৰ প্ৰতি যথেষ্ট যত্ন হয়, তেন্তে আপুনি প্ৰায় নিশ্চিতভাৱে সেইটো লাভ কৰিব। যদি আপুনি ধনৱান হ'ব বিচাৰে, আপুনি ধনৱান হ'ব। যদি আপুনি পণ্ডিত হ'ব বিচাৰে, পণ্ডিত হ'ব। যদি ভাল হ'ব বিচাৰে, ভাল হ'ব। কিন্তু আপুনি এইবোৰক সঁচাকৈয়ে বিচাৰিব লাগিব আৰু একমাত্ৰ সেইবোৰকে, আৰু আন 100টা সম্পূৰ্ণ পৃথক বস্তুৰ সৈতে একেটা শক্তিৰে একে সময়তে বিচাৰিব নালাগিব। বাইবেলত আপুনি মাৰ্ক 9:23 পদত পঢ়িছে, যদি আপুনি বিশ্বাস কৰিব পাৰে, তেন্তে বিশ্বাস কৰাজনৰ বাবে সকলো সম্ভৱ। মোৰ পুৰণি বন্ধু ডাক্তৰ নৰ্মান ভিনচেণ্ট পিল এইদৰে কৈছে, এইটো বিশ্বব্ৰহ্মাণ্ডৰ অন্যতম বৃহৎ নিয়ম অতি কম বয়সতে আৱিষ্কাৰ কৰা হলে ভাল আছিল। জীৱনৰ বহু পিছত বুজিলো যে এইটো মোৰ অন্যতম ডাঙৰ আৱিষ্কাৰ। যদি মোৰ ঈশ্বৰৰ সৈতে থকা সম্পৰ্কৰ বাহিৰত আন কোনো আৱিষ্কাৰক সৰ্বশ্ৰেষ্ঠ বুলি নকয়। চমুকৈ আৰু সহজভাৱে ক'বলৈ গ'লে মহান নিয়মটো হ'ল যে যদি আপুনি নেতিবাচকভাৱে চিন্তা কৰে, তেন্তে আপুনি নেতিবাচক ফলাফল পাব। এইটো এটা সহজ সত্য, তেওঁ আগবঢ়াই কৈছিল, যি সমৃদ্ধি আৰু সাফল্যৰ এজন আশ্চৰ্যজনক আইনৰ আধাৰ। মাত্ৰ 5টা শব্দত বিশ্বাস কৰক আৰু সফল হওক। উইলিয়াম শ্বেক্সপিয়ৰে এইদৰে কয়। আমি সন্দেহ কৰো আৰু সেই সন্দেহেই আমাক সেই সাফল্যৰ পৰা দূৰত ৰাখে, যি আমি সাধাৰণতে লাভ কৰিব পাৰিলেহেঁতেন, কেৱল ভয়তে চেষ্টা নকৰাৰ বাবেই আমি নাপাওঁ। জৰ্জ বাৰ্নাৰ্ড শ্বয়ে কৈছিল, মানুহ সদায় নিজৰ পৰিস্থিতিক দোষাৰোপ কৰি থাকে। মই পৰিস্থিতিত বিশ্বাস নকৰো। এই পৃথিৱীতে আগবাঢ়ি থকা মানুহবোৰ হৈছে সেইসকল যিসকলে যি পৰিস্থিতি বিচাৰে সেয়া বিচাৰি পায়, আৰু যদি সেয়া বিচাৰি নাপায়, তেন্তে তেওঁলোকে নিজেই সেই পৰিস্থিতি সৃষ্টি কৰে। সেইটো যথেষ্ট স্পষ্ট নহয়নে? আৰু কিছু সময়ৰ বাবে এই কথা আৱিষ্কাৰ কৰা প্ৰতিজন ব্যক্তিয়ে বিশ্বাস কৰিছিল যে তেওঁই প্ৰথমে এই কামটো সমাধান কৰিছিল। আমি যি ভাবো আমি সেইটোৱেই হৈ পৰো। এতিয়া যুক্তিযুক্ত হৈ পৰিছে যে যিজন ব্যক্তিয়ে এটা সুনিৰ্দিষ্ট আৰু মূল্যৱান লক্ষ্যৰ কথা চিন্তা কৰি আছে, তেওঁ সেই লক্ষ্যত উপনীত হ'ব, কাৰণ তেওঁ সেইটোৱেই চিন্তা কৰিছে, আৰু আমি যি ভাবো সেইটোৱেই হৈ পৰো। ইয়াৰ বিপৰীত লক্ষ্য নথকাজনে কলৈ গৈ আছে নাজানে। তেওঁৰ চিন্তাবোৰ বিভ্ৰান্তি, উদ্বেগ, ভয় আৰু চিন্তাৰে ভৰি পৰিব। ফলত তেওঁৰ জীৱনটো সেই চিন্তাবোৰৰ প্ৰতিফলন হৈ পৰে, হতাশা, ভয় আৰু অহৰহ চিন্তাৰ। আৰু একো নাভাবিলে সি একো নহয়। এতিয়া ই কেনেকৈ কাম কৰে? আমি যি ভাবো কিয় হৈ পৰো? বাৰু ই কেনেকৈ কাম কৰে কম। আমি যিমান দূৰ এই কামটো কৰিব জানো, মানুহৰ মনৰ সমান্তৰাল পৰিস্থিতিৰ বিষয়ে ক'ব বিচাৰিছো। ধৰক এজন কৃষকৰ কিছু মাটি আছে আৰু সেই মাটি উৰ্বৰ। সেই মাটিত কৃষকে কি খেতি কৰিব সি বাছি ল'ব। সিদ্ধান্ত লোৱাটো কৃষকৰ ওপৰত নিৰ্ভৰশীল। মাটি ইয়াৰ একো গুৰুত্ব নিদিয়ে। এতিয়া মনত ৰাখিব, আমি মানুহৰ মস্তিষ্ক মাটিৰ সৈতে তুলনা কৰিছো, কাৰণ মাটিৰ দৰে মস্তিষ্কটোৱেই তাত কি ৰোপণ কৰে সেইটো চিন্তা নকৰে। আপুনি যি ৰোপণ কৰে সেয়াই ঘূৰাই পাব, কিন্তু কি ৰোপণ কৰিব তাক লৈ চিন্তা নকৰে। এতিয়া ধৰক খেতিয়কৰ হাতত 2টা গুটি আছে, এটা মাকৈৰ বীজ, আনটো বিষাক্ত গছৰ বীজ। তেওঁ মাটিত গাঁত খান্দি 2টা বীজ ৰোপণ কৰে, এটা মাকৈৰ, আনটো বিষাক্ত গছৰ। গাঁতবোৰ ঢাকি পানী দি মাটিৰ যত্ন লয়। এতিয়া কি হ'ব? মাটিয়ে ৰোপণ কৰা বস্তু ঘূৰাই দিব। সি যিদৰে বীজ সিঁচিব, তেনেকৈ সি শস্য চপাই ল'ব। মনত ৰাখিব, মাটিয়ে গুৰুত্ব নিদিয়ে, ই বিষ ঘূৰাই দিব ঠিক সিমান প্ৰচুৰ পৰিমাণে যিমান মাকৈ ঘূৰাই দিব। এতিয়া মানৱ মস্তিষ্ক বহু বেছি উৰ্বৰ, বহু বেছি আশ্চৰ্যজনক আৰু ৰহস্যময়, কিন্তু এইটো ঠিক একেদৰে কাম কৰে। এইটোৱে আমি কি ৰুইছো? সাফল্য, পৰাজয়, এটি স্পষ্ট মূল্যৱান লক্ষ্য, অথবা বিভ্ৰান্তি, ভুল বুজাবুজি, ভয়, চিন্তা আৰু এনে বহু বস্তু। কিন্তু আমি যি ৰুইছো তাক আমাৰ ওচৰলৈ ঘূৰাই দিয়া হ'বই। আপুনি জানে, মানৱ মস্তিষ্ক হৈছে পৃথিৱীৰ শেষ মহান অন্বেষণৰ অসম্পূৰ্ণ মহাদেশ। ইয়াত আমাৰ কল্পনাৰো অধিক সপোনৰ ধন সম্পদ আছে। ইয়াত আমি যি ৰুওঁ সেইবোৰেই পোৱা যায়। এতিয়া আপুনি হয়তো ভাবিব, যদি এইটো সঁচা হয়, তেনেহ'লে মানুহে নিজৰ মস্তিষ্কক অধিক ব্যৱহাৰ নকৰে কিয়? আচলতে মই ভাবো ইয়াৰ উত্তৰো আগতীয়াকৈ চিন্তা কৰিছে। আমাৰ মস্তিষ্ক জন্মৰ সময়তে বিনামূল্যে আহে। যিবোৰ বস্তু বিনামূল্যে পোৱা যায়, আমি সেইবোৰৰ মূল্য কমাই দিওঁ।
আৰু যিবোৰৰ বাবে আমি ধন দিওঁ সেইবোৰৰ আমি অধিক মূল্য দিওঁ। কিন্তু বিষম কথা হৈছে যে বাস্তৱতে বিপৰীতটো সঁচা। জীৱনত সঁচাকৈয়ে মূল্যৱান সকলোবোৰ আমাৰ ওচৰলৈ আহিল। মুক্ত আমাৰ মন, আমাৰ আত্মা, আমাৰ শৰীৰ, আমাৰ আশা, আমাৰ সপোন, আমাৰ উচ্চাকাংক্ষা, আমাৰ বুদ্ধিমত্তা, আমাৰ প্ৰেম, এটা পৰিয়াল, সন্তান আৰু বন্ধু বান্ধৱী আৰু দেশ। এই সকলোবোৰ অমূল্য সম্পত্তি, বিনামূলীয়া। কিন্তু আমাৰ টকা খৰচ হোৱা বস্তুবোৰ আচলতে অতি সস্তীয়া আৰু যিকোনো সময়তে সলনি কৰিব পাৰি। এজন ভাল মানুহে সম্পূৰ্ণৰূপে মুচি পেলাব পাৰে আৰু আন এটা সৌভাগ্য গঢ়ি তুলিব পাৰে। কেইবাবাৰো তেনেকুৱা কৰিব পাৰে। আমাৰ ঘৰখন জ্বলি গলেও আমি পুনৰ নিৰ্মাণ কৰিব পাৰো। কিন্তু আমি বিনামূলীয়াকৈ পোৱা বস্তুবোৰ আমি কেতিয়াও মানুহৰ ঠাই ল'ব নোৱাৰো। মন ব্যৱহাৰ নহয়, কাৰণ আমি ইয়াক সহজভাৱে লওঁ। পৰিস্থিতি অপমানৰ জন্ম দিয়ে। আপুনি নিযুক্তি দিয়া যিকোনো ধৰণৰ কাম কৰিব পাৰে, কিন্তু সাধাৰণতে ক'বলৈ গ'লে আমি ইয়াক ডাঙৰ গুৰুত্বপূৰ্ণ কামৰ পৰিৱৰ্তে সৰু সুৰা কামৰ বাবে ব্যৱহাৰ কৰো। বিশ্ববিদ্যালয়সমূহে প্ৰমাণ কৰিছে যে আমাৰ বেছিভাগেই 10% বা তাতকৈ কম ক্ষমতাৰে কাম কৰি আছো। গতিকে এতিয়াও সিদ্ধান্ত লওক, আপুনি কি বিচাৰে। নিজৰ লক্ষ্য মনতে ছপা কৰক। গোটেই জীৱনত লোৱা আটাইতকৈ গুৰুত্বপূৰ্ণ সিদ্ধান্তটোৱেই। আপুনি কি বিচাৰে? আপুনি এজন অসাধাৰণ বিক্ৰেতা হ'ব বিচাৰে? আপোনাৰ বিশেষ চাকৰিটোত এজন উন্নত কৰ্মচাৰী হ'ব বিচাৰে? আপুনি আপোনাৰ কোম্পানীত স্থান বঢ়াব বিচাৰে নে আপোনাৰ সমাজত ধনী হ'ব বিচাৰে? মাত্ৰ সেই বীজটো মনত ৰোপণ কৰিব লাগিব, যত্ন ল'ব লাগিব, নিজৰ লক্ষ্যৰ দিশত অবিৰতভাৱে কাম কৰক আৰু সেয়া বাস্তৱত পৰিণত হ'ব। এইটো নহ'বলৈ কোনো উপায় নাই। এইটো ছাৰ আইজাক নিউটনৰ নিয়মবোৰৰ দৰে মাধ্যাকৰ্ষণৰ নিয়ম। বিল্ডিঙৰ ওপৰত উঠি জঁপিয়াই পৰিলে সদায় তললৈ নামি যাব, কেতিয়াও ওপৰলৈ নাযায়। আৰু সকলো প্ৰাকৃতিক নিয়মৰ ক্ষেত্ৰতো একেই কথা প্ৰযোজ্য। এইবোৰ সদায় কাম কৰে, এইবোৰ অনমনীয়। আপোনাৰ লক্ষ্যৰ বিষয়ে এটা শিথিল ধনাত্মক মনোভাৱে চিন্তা কৰক। আপোনাৰ মনৰ দৃশ্যত নিজকে যেন এই লক্ষ্যত ইতিমধ্যে উপনীত হোৱা বুলি কল্পনা কৰক। আপুনি লক্ষ্যত উপনীত হলে যিবোৰ কৰ্মৰূপ সম্পাদন কৰিব, সেইবোৰ কৰি থকা পৰিস্থিতিত নিজকে অনুভৱ কৰক। আমাৰ সময়ত টিনা বাৰ্বটল যুগ বুলি কোৱা হৈছে, যি আলচাৰ আৰু স্নায়ুৰ মানসিক ভঙৰ যুগ। আৰু এই সময়ত চিকিৎসা গৱেষকসকলে স্বাস্থ্য আৰু দীৰ্ঘায়ুতা নতুন এক উচ্চতালৈ উন্নত কৰিছে। আমাৰ ভিতৰত বহুতেই অতিৰিক্ত চিন্তা কৰি নিজৰ জীৱন অকালতে সমাপ্ত কৰে। নিজে সকলো সমস্যাৰ সমাধান কৰিবলৈ চেষ্টা কৰে, কিন্তু আমি কিছু মৌলিক নিয়ম শিকাৰ পৰা নিজকে বঞ্চিত কৰি পেলাইছো, যিয়ে আমাৰ সকলো সমস্যাৰ সমাধান কৰিব পাৰে। এইবোৰ আমি আমাৰ অভ্যাসগত চিন্তাৰ ফলস্বৰূপে আহে। আমাৰ প্ৰতিজনেই নিজ চিন্তাৰ যোগফল। আপুনি য'ত আছে সেয়া আপুনি ঠিক য'ত থাকিব বিচাৰে। আপুনি স্বীকাৰ কৰক বা নকৰক, তাৰ কোনো ব্যৱধান নাই। আপোনাৰ ভৱিষ্যত আপুনি আজি আৰু কাইলৈৰ চিন্তাৰে কৰিব লাগিব। পৰৱৰ্তী মাহ আৰু বছৰৰ চিন্তাই আপোনাৰ জীৱন আৰু ভৱিষ্যত গঠন আৰু নিৰ্ধাৰণ কৰিব। আপোনাৰ মনেই আপোনাক নিৰ্দেশনা দিয়ে। মই এবাৰ পূৰ্ব এৰিজোনাত গাড়ী চলাই আছিলো আৰু মই দেখিছিলো এটা বৃহৎ ভূমি স্থানান্তৰ যন্ত্ৰ, যি প্ৰায় 35 মাইল প্ৰতি ঘণ্টা গতিত ৰাস্তাত চলি আছিল আৰু প্ৰায় 30 টন মাটি বৰ্তাই লৈ গৈ আছিল। এটা অতিকায় বিস্ময়কৰ যন্ত্ৰ, আৰু এজন সৰু মানুহ ওপৰত বহি সেই যন্ত্ৰটোক নিয়ন্ত্ৰণ কৰি আছিল। মই যাত্ৰা কৰোঁতে সেই যন্ত্ৰ আৰু মানুহৰ মনৰ মিল উপলব্ধি কৰিলো। কল্পনা কৰক, আপুনি এনে এক বৃহৎ শক্তিৰ নিয়ন্ত্ৰণত আছে। আপুনি কি মাত্ৰ বহি বাহু মেৰিয়াই থকাৰে এই শক্তিটোক নিজেই কৰিবলৈ দিব, নে দুই হাতে দৃঢ়ভাৱে নিয়ন্ত্ৰণ কৰি এই শক্তিটোক বিশেষ মূল্যৱান উদ্দেশ্যৰ ফালে পৰিচালিত কৰিব? নিৰ্ণয় সম্পূৰ্ণ আপোনাৰ হাতত। আপুনি গাড়ীৰ চালকৰ আসনত আছে। আপুনি দেখিছে, যিটো নিয়মে আমাৰ সফলতা নিৰ্ধাৰণ কৰে, সেইটো হৈছে দুমুখীয়া তৰোৱালৰ দৰে। আমাৰ চিন্তাৰ ওপৰত আমি নিয়ন্ত্ৰণ ৰাখিব লাগিব। ই একে নিয়মে মানুহক সাফল্য, ধন সম্পত্তি, আনন্দ আৰু নিজৰ পৰিয়ালৰ বাবে সপোন দেখাৰ সকলো বস্তুক দিব পাৰে। কিন্তু এই একে নিয়মে মানুহক পতনৰ দিশতো লৈ যাব পাৰে। এই সকলো মানুহৰ ব্যৱহাৰৰ ওপৰত নিৰ্ভৰ কৰে, সৎ উদ্দেশ্য অথবা কুধাৰণাৰ বাবে। এইটোৱেই হৈছে পৃথিৱীৰ আটাইতকৈ আচৰিত গোপনীয়তা। মই ইয়াক আচৰিত বুলি কিয় কওঁ আৰু ইয়াক এক গোপনীয় কথা বুলি কিয় অভিহিত কৰো? গোপনীয়? ই কোনো গোপনীয় কথা নহয়। ই প্ৰথমে প্ৰচাৰ হৈছিল আমাৰ জ্ঞানীসকলৰ দ্বাৰা, আৰু ই ধৰ্মশাস্ত্ৰত পুনৰাবৃত্তি হৈ থকা দেখা যায়। কিন্তু বড় সংখ্যক মানুহে ইয়াক শিকিব নোৱাৰিলে, ইয়াক বুজিব নোৱাৰিলে। সেয়েহে ই আচৰিত, আৰু একে আচৰিত কাৰণতে ই প্ৰায় গোপনীয় ৰূপে থাকি যায়। মই বিশ্বাস কৰো যে আপুনি আপোনাৰ চহৰৰ মানুহক সাফল্যৰ গোপনীয় কথা কি সুধিলে, আপুনি এক মাহত একজনো মানুহৰো দেখা নাপাব যে তেওঁ আপোনাক ক'ব পাৰে। এই তথ্য আমাৰ বাবে অতি মূল্যৱান যদি আমি ইয়াক সঁচাকৈ বুজিছো আৰু প্ৰয়োগ কৰিছো। ই মাত্ৰ আমাৰ জীৱনৰ বাবে নহয়, আমাৰ চাৰিওফালে থকা লোকৰ, পৰিয়ালৰ, কৰ্মচাৰীৰ,
সহকৰ্মীৰ, বন্ধু-বান্ধৱৰ জীৱনৰ ক্ষেত্ৰতো মূল্যৱান। জীৱন এটি ৰোমাঞ্চকৰ অভিযান হ'ব লাগিব, এই কেতিয়াও বেয়া হ'ব নালাগে। এজন মানুহে পূৰ্ণৰূপে জীয়াই থাকিব লাগে, সজীৱ হ'ব লাগে, তেওঁ পুৱা বিচনাৰ পৰা উঠিবলৈ আনন্দিত হ'ব লাগে, তেওঁ নিজে পছন্দ কৰা কামটো কৰা উচিত, কাৰণ তেওঁ সেইটো ভালকৈ কৰে। এটা সময়ত মই গ্ৰভ পিটাৰছনক শুনিছিলো, যি টলিডো দেউলি ব্লেডৰ প্ৰয়াত সম্পাদক আছিল। তেওঁ তেওঁৰ ভাষণৰ উপসংহাৰত কিছুমান কথা কৈছিল যে মই কেতিয়াও পাহৰিব নোৱাৰো। তেওঁ ক'লে, মই মনৰ পৰা বিশ্বাস কৰোঁ যে মানুহবোৰ মূলতঃ ভাল আৰু আমি এটা স্থানৰ পৰা অহা আৰু এটা গন্তব্যলৈ গৈ আছো। সেইবাবে আমাৰ সময়ক এটা ৰোমাঞ্চকৰ অভিযান হিচাপে ব্যৱহাৰ কৰিব লাগে। বিশ্বব্ৰহ্মাণ্ডৰ স্থপতিয়ে এক অসীম সিঁড়ী নিৰ্মাণ কৰা নাই যাৰ কোনো গন্তব্যস্থান নাই। আৰু সকলোতকৈ মহৎ শিক্ষক গালিলীৰ ময়দানৰ সেই কাঠমিস্ত্ৰীয়ে আমাক বহু সময়ত সঠিক গুপ্ত কথা শিকাইছিল। তেওঁ ক'লে, যি বিশ্বাস কৰে তেওঁৰ সৈতে সেয়া হ'ব। এইটোতকৈ বেছি স্পষ্ট আৰু কি হ'ব পাৰে? মই আপোনাক পৃথিৱীৰ আটাইতকৈ আচৰিত গুপ্ত কথাটো বুজাই দিলো, আৰু কিদৰে ই কাম কৰে সেইটোও। এতিয়া মই আপোনাক দেখুৱাম কিদৰে আপুনি নিজে ইয়াক আপোনাৰ জীৱনত প্ৰয়োগ কৰি 30 দিনৰ পৰীক্ষা কৰি আপোনাৰ জীৱনৰ ওপৰত বিশাল ফলাফল দেখিবলৈ পাব। এইটো সহজ নহ'ব, কিন্তু যদি আপুনি ইয়াক ভালকৈ চেষ্টা কৰে, তেন্তে এইটো আপোনাৰ জীৱন সম্পূৰ্ণৰূপে সলনি কৰি দিব। 17 শতিকাত ইংৰাজ গণিতজ্ঞ আৰু প্ৰাকৃতিক দাৰ্শনিক ছাৰ আইজাক নিউটনে আমাক পদাৰ্থ বিজ্ঞানৰ কিছুমান প্ৰাকৃতিক নিয়ম দিছিল, যিবোৰ মানুহৰ ওপৰত ঠিক সিমানেই প্ৰযোজ্য যিমান বিশ্বব্ৰহ্মাণ্ডৰ বস্তুৰ ওপৰত প্ৰযোজ্য। এই নিয়মবোৰৰ এটা হ'ল যে প্ৰতিটো কাৰ্যৰ এটা সমান আৰু বিপৰীত প্ৰতিক্ৰিয়া থাকে। সহজ ভাষাত ক'বলৈ গ'লে, যিহেতু ই আপোনাৰ আৰু মোৰ ক্ষেত্ৰত প্ৰযোজ্য, ইয়াৰ অৰ্থ হ'ল মূল্য নিদিয়াকৈ আমি একোৱেই লাভ কৰিব নোৱাৰো। আপোনাৰ 30-দিনীয়া পৰীক্ষাৰ ফলাফল মানুহে চিকিৎসক হ'বলৈ কৰা প্ৰচেষ্টাৰ প্ৰত্যক্ষ অনুপাতত হ'ব লাগিব। বিক্ৰীত সফল হ'বলৈ দীৰ্ঘ বছৰ ধৰি কষ্টকৰ পঢ়া-শুনাৰ মূল্য দিব লাগিব। আৰু মনত ৰাখিব, আমাৰ সফলতা নিৰ্ধাৰিত হয় আমাৰ বিক্ৰী কৰাৰ ক্ষমতাৰ ওপৰত। আমি আমাৰ পৰিয়ালৰ সদস্যক স্কুলত আমাৰ ল'ৰা-ছোৱালীৰ মনত ভাল, সৎ জীৱন যাপনৰ সুফলৰ বীজ সিঁচি দিওঁ। আমি আমাৰ সহযোগী আৰু কৰ্মচাৰীসকলক ব্যতিক্ৰমী ব্যক্তি হোৱাৰ মূল্য স্বীকাৰ কৰিবলৈ অনুপ্ৰাণিত কৰোঁ। পেছাটো নিজৰ লগত জড়িত হ'লেও ভাল জীৱন লাভৰ সফলতা লাভ কৰিবলৈ আমি প্ৰয়োজনীয় মূল্য দিবলৈ ইচ্ছুক হোৱাটো প্ৰয়োজন। বাৰু বহুত কথা। প্ৰথমতে আৱেগিকভাৱে আৰু বৌদ্ধিকভাৱেও বুজাটো প্ৰয়োজন যে আমি আক্ষৰিক অৰ্থত যি ভাবো সেইটোৱেই হৈ পৰো। আমি আমাৰ জীৱনটো নিয়ন্ত্ৰণ কৰিবলৈ হ'লে আমাৰ চিন্তাক নিয়ন্ত্ৰণ কৰিব লাগিব। দ্বিতীয়, মনৰ সকলো বন্ধন আঁতৰাই দিয়ক, যাতে সেয়া ঈশ্বৰীয়ভাৱে নিৰ্ধাৰিতভাৱে উৰিবলৈ সক্ষম হয়। আপোনাৰ সীমাবদ্ধতা নিজেই আৰোপ কৰা আৰু আপোনাৰ বাবে সুযোগবোৰ অকল্পনীয়ভাৱে বিশাল। এই সংকীৰ্ণ চিন্তা আৰু কুট দৃষ্টিভংগীৰ ওপৰত উঠিব লাগিব। আৰু তৃতীয় হ'ল আপোনাৰ সকলো সাহস ব্যৱহাৰ কৰি নিজকে নিজৰ সমস্যাৰ ওপৰত ইতিবাচক চিন্তা কৰিবলৈ বাধ্য কৰা। নিজৰ বাবে এটা নিৰ্দিষ্ট আৰু স্পষ্টভাৱে নিৰ্ধাৰিত লক্ষ্য নিৰ্ধাৰণ কৰা। আপোনাৰ আচৰিত মনটোক আপোনাৰ লক্ষ্যৰ বিষয়ে সকলো সম্ভাৱ্য কোণৰ পৰা চিন্তা কৰিবলৈ দিয়া। আপোনাৰ কল্পনা শক্তিক বহুতো ভিন্ন সম্ভাৱ্য সমাধানৰ ওপৰত মুক্তভাৱে কল্পনা কৰিবলৈ দিয়া, বিশ্বাস কৰিবলৈ আৰু অস্বীকাৰ কৰিবলৈ। এনে কোনো পৰিস্থিতি নাই যি আপোনাক আপোনাৰ লক্ষ্য অৰ্জনত পৰাস্ত কৰিবলৈ যথেষ্ট শক্তিশালী। আপুনি যেতিয়া নিজৰ পথ স্পষ্টভাৱে বুজিছে, তেতিয়া তৎক্ষণাত আৰু নিৰ্ণায়কভাৱে কাৰ্য কৰাৰ বাবে আপোনাৰ মনোনিৱেশ কৰা উচিত। আৰু আপোনাক সদায় এই কথাৰ সজাগ থাকিব লাগে যে আপুনি বৰ্তমান আপোনাৰ নিজৰ হীৰাৰ ক্ষেত্ৰৰ মাজত অৱস্থিত। ৰাছল কনৱেয়ে আঙুলিয়াই দিয়াৰ দৰে, আপুনি উপাৰ্জন কৰা প্ৰতিটো ডলাৰৰ অন্ততঃ 10% সঞ্চয় কৰা। এইটোও মনত ৰখা যে আপোনাৰ বৰ্তমানৰ চাকৰি যিয়েই নহওক কিয়, যদি আপুনি মূল্য দিবৰ ইচ্ছুক হয়, তেন্তে ইয়াৰ বিশাল সম্ভাৱনা আছে। এতিয়া মাত্ৰ আমাৰ হ'ব পৰা আচৰিত জীৱনটো লাভ কৰিবলৈ আমাৰ প্ৰত্যেককে দিবলগীয়া মূল্যৰ গুৰুত্বপূৰ্ণ কথাবোৰৰ ওপৰত চকু ফুৰাও আহক। ইয়াৰ মূল্য অৱশ্যই যিকোনো মূল্যৰ। প্ৰথমতে, আপুনি যিটো চিন্তা কৰে সেইটো হৈ পৰিব। দ্বিতীয়তে, কল্পনা শব্দটো মনত ৰাখিব আৰু আপোনাৰ মনটোক উৰিবলৈ আৰম্ভ কৰক। তৃতীয়টো হ'ল সাহস। প্ৰতিদিনে নিজৰ লক্ষ্যত মনোনিৱেশ কৰক। চতুৰ্থতে, আপুনি যি উপাৰ্জন কৰে তাৰ 10% ৰাহি কৰক। আৰু পঞ্চমতে, ধাৰণাবোৰৰ কোনো মূল্য নাই যদিহে আমি সেইবোৰৰ ওপৰত কাম নকৰোঁ।
আহক আমি এতিয়া সেইবোৰৰ ওপৰত কাম কৰোঁ। মই আপোনালোকে কৰিব বিচৰা 30 দিনৰ পৰীক্ষাটোৰ ৰূপৰেখা দাঙি ধৰিবলৈ চেষ্টা কৰিম। মনত ৰাখিব যে এই পৰীক্ষাটো কৰি আপুনি সম্ভৱতঃ লাভ কৰিব বিচৰা সকলোখিনি কৰি আপোনাৰ একো হেৰুৱাবলগীয়া নাই। সকলোৱে হয়তো দুটা কথাৰ বিষয়ে ক'ব পাৰে, আমাৰ প্ৰত্যেকেই কিবা নহয় কিবা এটা বিচাৰে আৰু আমাৰ প্ৰত্যেকেই কিবা নহয় কিবা এটা ভয় কৰে। মই বিচাৰো যে আপুনি কাৰ্ড এখনত লিখক যে আপুনি আন সকলোতকৈ বেছি কি বিচাৰে। হয়তো অধিক টকা হ'ব পাৰে, হয়তো আপুনি আপোনাৰ আয় দুগুণ কৰি নিৰ্দিষ্ট পৰিমাণৰ ধন ঘটাব বিচাৰিব, হয়তো এখন ধুনীয়া ঘৰ হ'ব পাৰে, আপোনাৰ চাকৰিত সফলতা হ'ব পাৰে, জীৱনৰ এটা বিশেষ অৱস্থান হ'ব পাৰে, ই অধিক সুষম পৰিয়াল হ'ব পাৰে। আমি প্ৰত্যেকেই কিবা নহয় কিবা এটা বিচাৰো। এতিয়া আপোনাৰ কাৰ্ডত বিশেষভাৱে লিখি থওক যে আপুনি কি বিচাৰে। নিশ্চিত হওক যে ই এক লক্ষ্য আৰু স্পষ্টভাৱে সংজ্ঞায়িত। সেই কাৰ্ডখন আনক দেখুৱাব নালাগে, কিন্তু লগত লৈ ফুৰিব যাতে দিনটোত কেইবাবাৰো চাব পাৰে। প্ৰতিদিনে পুৱাই এই বিষয়ে আনন্দময়, শিথিল আৰু ইতিবাচকভাৱে চিন্তা কৰক। ৰাতিপুৱা বিচনাৰ পৰা উঠি দিনত আৰু ৰাতি টোপনিৰ ঠিক আগতে যোৱা প্ৰতিটো সুযোগতে চাওক আৰু চাই থাকোতে মনত ৰাখিব যে আপুনি যিটো চিন্তা কৰে সেয়া হয়। আৰু যিহেতু আপুনি আপোনাৰ লক্ষ্যৰ কথা ভাবিছে, গতিকে আপুনি উপলব্ধি কৰিছে যে অতি সোনকালে আচলতে সেইটো আপোনাৰ হ'ব। সঁচাকৈয়ে আপোনাৰ কথা যি মুহূৰ্তত আপুনি লিখি থৈ চিন্তা কৰিবলৈ আৰম্ভ কৰে, দৈনন্দিন কাম কাজত আগবাঢ়ি যোৱাৰ সময়ত আপোনাৰ চাৰিওফালে থকা প্ৰাচুৰ্যৰ সম্ভাৱনাবোৰ লৈ চাওক। এই প্ৰচুৰতাৰ ওপৰত আনৰ যিমান অধিকাৰ আছে, আপোনাৰো সিমান অধিকাৰ আছে। এতিয়া আমি আহিছো কঠিন অংশটোলৈ। ই কঠিন কাৰণ ইয়াৰ বাবে এটা নতুন অভ্যাস গঢ়ি তোলাৰ প্ৰয়োজন হয়, যিটো সহজে সম্ভৱ নহয়। এবাৰ গঠন হলে অৱশ্যে ই আপোনাৰ গোটেই জীৱন অনুসৰণ কৰিব। আপোনাৰ ভয়ৰ কাৰকৰ কথা পাহৰি যাওক, এই বিষয়ে চিন্তা কৰা বন্ধ কৰক। প্ৰতিবাৰেই আপোনাৰ চেতনালৈ কোনো ভয়ংকৰ বা নেতিবাচক চিন্তা আহিলে তাৰ ঠাইত আপোনাৰ ইতিবাচক আৰু মূল্যৱান লক্ষ্যৰ ছবি এখন ৰাখক। আৰু এনেকুৱা সময়ো আহিব যেতিয়া আপোনাৰ হাৰ মানিবলৈ মন যাব। মানুহৰ বাবে ইতিবাচক চিন্তাতকৈ নেতিবাচক চিন্তা কৰাটো সহজ, সেইবাবে মাত্ৰ 5% সফল হয়। আৰম্ভ কৰিবলৈ আপুনি নিজেই সেই গোটত 30 দিনৰ বাবে ৰাখিব লাগিব। মনৰ ওপৰত নিয়ন্ত্ৰণ ল'ব লাগিব। ই কেৱল আপুনি প্ৰতিদিনে কি চিন্তা কৰিবলৈ অনুমতি দিছিল সেই বিষয়ে চিন্তা কৰিব। এই 30 দিনীয়া পৰীক্ষাৰ বাবে আপুনি কৰিবলগীয়াতকৈ অধিক কৰক। আনন্দময় ইতিবাচক দৃষ্টিভংগী বজাই ৰখাৰ উপৰিও আপুনি আগতে কৰাতকৈ অধিক কৰক। এইটো বুজক যে জীৱন আপোনাৰ সফলতা সদায় সেই পৰিমাণে হ'ব যিমান পৰিশ্ৰম আপুনি কৰে। যেতিয়া আপুনি এটা স্পষ্ট লক্ষ্য স্থিৰ কৰে, তেতিয়া আপুনি সফল ব্যক্তিৰ শাৰীত যোগদান কৰে। সেই বিশেষ কিছু মানুহৰ মাজত যিসকলে জানে তেওঁলোকে কলৈ গৈ আছে। প্ৰতি 100 জনৰ ভিতৰত আপুনি শীৰ্ষ 5 জনৰ ভিতৰত পৰে। আপুনি আপোনাৰ লক্ষ্য কেনেকৈ লাভ কৰিবলৈ গৈ আছে সেই বিষয়ে বেছি চিন্তা নকৰিব। সেইটো সম্পূৰ্ণৰূপে নিজতকৈও ডাঙৰ শক্তিৰ ওপৰত এৰি দিয়ক। মাথো কলৈ গৈ আছে সেইটো জানিব লাগিব। উত্তৰবোৰ নিজৰ ইচ্ছামতে আৰু সঠিক সময়ত আপোনাৰ ওচৰলৈ আহিব। উপদেশৰ এই কথাবোৰ মনত ৰাখক আৰু ভালদৰে মনত ৰাখিব। এই পৰীক্ষাৰ মাহটোত আপোনাৰ লক্ষ্যসমূহ সদায় চকুত ৰাখক, সোধক আৰু আপোনাক দিয়া হ'ব। বিচাৰক আৰু আপুনি পাব। দুৱাৰত টকৰ মাৰিলে দুৱাৰ মুকলি হ'ব। কিয়নো যি সোধে সি পায়, যি বিচাৰে সি পায়, আৰু যি কাঢ়ে তাৰ বাবে দুৱাৰ মুকলি হয়। এইটো অলৌকিক আৰু একেবাৰে সহজ। সত্য কথাটো এই যে আমাৰ জটিল বিশ্বত এইটো বুজিবলৈ বহু সময়ত জটিল হৈ পৰে যে মাথো এটা উদ্দেশ্য আৰু বিশ্বাসেই যথেষ্ট। 30 দিনৰ বাবে আপোনাৰ সৰ্বোত্তম কাম কৰক। যদি আপুনি এজন বিক্ৰেতা, তেন্তে আপুনি আগতে কেতিয়াও নকৰা ধৰণে কাম কৰক। ব্যস্ততাৰে নহয়, কিন্তু শান্ত, উল্লাসিত আশ্বাসৰ সৈতে যে ভালদৰে ব্যয় কৰা সময়ে আপোনাক প্ৰাপ্য বিনিময়ত প্ৰচুৰতা দিব। আৰু যদি আপুনি এগৰাকী গৃহিণী হয়, তেন্তে কি হ'ব? আপোনাৰ 30 দিনীয়া পৰীক্ষাটোৰ বিনিময়ত একো পোৱাৰ কথা নাভাবি নিজকে সম্পূৰ্ণৰূপে দান দিয়াৰ বাবে উৎসৰ্গা কৰক। আৰু ই আপোনাৰ জীৱনত যি পাৰ্থক্য আনে তাক দেখি আপুনি আচৰিত হ'ব। আপোনাৰ কাম যিয়েই নহওক কিয় 30 দিন আগতে কেতিয়াও নকৰাৰ দৰে কৰক। আৰু যদি আপুনি প্ৰতিদিনে আপোনাৰ আগত নিজৰ লক্ষ্য ৰাখিছে, আপুনি পোৱা এই নতুন জীৱনটোক লৈ আপুনি আচৰিত আৰু আচৰিত হ'ব। অসাধাৰণ সম্পাদিকা আৰু লেখিকা ডৰথিয়া ব্ৰেণ্ডে নিজেই আৱিষ্কাৰ কৰিছিল আৰু তেওঁৰ সুন্দৰ কিতাপ ৱেক আপ এণ্ড লাইভত এই বিষয়ে কয়। তাইৰ সমগ্ৰ দৰ্শন একোখন বাক্যত প্ৰকাশ কৰা যায়। এনেভাৱে কাৰ্য কৰক যেন বিফল হোৱাৰ কোনো সম্ভাৱনা নাই। আন্তৰিকতা আৰু বিশ্বাসেৰে তাই নিজৰ পৰীক্ষা নিজেই কৰিলে আৰু তাইৰ সমগ্ৰ জীৱনটো সলনি হৈ পৰিল অপ্লুত সফলতাৰ। এতিয়া আপোনাৰ পৰীক্ষাটো 34 দিনৰ বাবে কৰিবলৈ প্ৰতিজ্ঞা কৰক। মন স্থিৰ নকৰা পৰ্যন্ত ইয়াক বন্ধ নকৰিব।
দেখিলেনে, ধৈৰ্যশীল হৈ থাকিলে আপুনি বিশ্বাসৰ পৰিচয় দিয়ে। ধৈৰ্যশীলতা হৈছে বিশ্বাসৰ এটা ৰূপহে। যদি আপোনাৰ বিশ্বাস নাথাকে, তেন্তে প্ৰথম 30 দিনৰ পৰ্যায়ত যদি আপুনি বিফল হয়, আপুনি অগ্ৰসৰ নহ'ব। ইয়াৰ দ্বাৰা মই বুজাইছো, যদি আপুনি হঠাতে ঋণাত্মক চিন্তাৰে আচ্ছন্ন হয়, তেন্তে সেই সময়ৰ পৰা পুনৰ আৰম্ভ কৰি আৰু 30 দিনৰ বাবে আগবাঢ়িব লাগিব। লাহে লাহে আপোনাৰ নতুন অভ্যাসটো গঢ় লৈ উঠিব, তেতিয়ালৈকে আপুনি নিজকে সেই আচৰিত সংখ্যালঘুৰ মাজত এজনক বিচাৰি নাপায়, যাৰ বাবে কাৰ্যত একোৱেই অসম্ভৱ নহয়। আৰু কাৰ্ডখন পাহৰি নাযাব, এইটো এই নতুন জীৱন ধাৰাৰ আৰম্ভণিত একেবাৰে গুৰুত্বপূৰ্ণ। কাৰ্ডৰ এটা দিশত আপোনাৰ লক্ষ্য লিখক, যিয়েই নহওক কিয়। আনটো দিশত উপদেশৰ এই শব্দবোৰ লিখক, সোধক আৰু আপোনাক দিয়া হ'ব, বিচাৰক আৰু আপুনি পাব, কাঢ়ক আৰু দুৱাৰ মুকলি হ'ব। অনুপ্ৰেৰণা নোহোৱাকৈ কেতিয়াও বৃহৎ কাম সাধ্য হোৱা নাই। সেয়া উপৰি ৰাখক যে এই প্ৰাথমিক 30 দিনত আপোনাৰ নিজৰ অনুপ্ৰেৰণা শিখৰত থাকক। আৰু সৰ্বতকৈ গুৰুত্বপূৰ্ণ, চিন্তা নকৰিব। চিন্তাই ভয় আনে আৰু ভয়েই বাধা সৃষ্টি কৰে। এই পৰীক্ষাত আপোনাক চিন্তিত কৰাৰ একমাত্ৰ কাৰণ হ'ব যদি আপুনি সকলো কাম নিজেই কৰিব খোজে। মনত ৰাখক, যি কৰাটো আপোনাৰ কাম, সেইটো হ'ল আপোনাৰ লক্ষ্য চকুত ৰাখা। আন সকলো নিজেই শৃংখলাবদ্ধ হৈ যাব। লগতে শান্ত আৰু আনন্দময় হৈ থাকক। তুচ্ছ কথাবোৰক আপোনাক কষ্ট দিবলৈ নিদিব আৰু নিজৰ পথৰ পৰা বিচ্যুত নকৰিব। এই পৰীক্ষাটো কৰাটো কঠিন হ'ব পাৰে। কিছুমানে সুধিবও পাৰে, মই কিয় এইটো কৰিম? বাৰু, বিকল্পটো চাওকচোন। কোনেও ব্যৰ্থ হ'ব নিবিচাৰে। আচলতে কোনেও মধ্যমীয়া ব্যক্তি হ'ব নিবিচাৰে। নিজৰ জীৱনখন সদায় চিন্তা, ভয় আৰু হতাশাৰে পূৰ্ণ হৈ থকাটো কোনেও নিবিচাৰে। গতিকে মনত ৰাখিব যে আপুনি যিটো বীজ সিঁচিছে, সেইটোৱেই চপাব লাগিব। যদি আপুনি নেতিবাচক চিন্তা বুয়ে, তেন্তে আপোনাৰ জীৱন নেতিবাচকতাৰে পূৰ্ণ হৈ পৰিব। কিন্তু যদি আপুনি ধনাত্মক চিন্তা বুয়ে, তেন্তে আপোনাৰ জীৱন আনন্দময়, সফল আৰু ধনাত্মক হৈ উঠিব। সময়ৰ লগে লগে আপুনি হয়তো এই কথাবোৰ পাহৰি যাব। সেয়া নকৰিবলৈ এইটো সঘনাই শুনক, নিজৰ নতুন অভ্যাস গঢ়িবলৈ কি এইবোৰ কৰিব লাগে। নিজৰ নতুন অভ্যাস গঢ়িবলৈ কিয় এইবোৰ কৰিব লাগিব, সেই বিষয়ে সদায় মনত পেলাই থাকক। সময়ে সময়ে আপোনাৰ পৰিয়ালক একেলগ কৰক আৰু এই কথাবোৰ শুনাওক। আপুনি জানে, বেছিভাগ মানুহে আপোনাক ক'ব যে তেওঁলোকে আইন বুজি নোপোৱাকৈ টকা উপাৰ্জন কৰিব বিচাৰে। মুদ্ৰা উৎপাদন কৰা সুবিধা এটাত আক্ষৰিক অৰ্থত কাম কৰা লোকসকলে ধন সৃষ্টিৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত। বাকী আমি টকা উপাৰ্জন কৰিব লাগিব। সেইকাৰণেই যিসকলে কিবা বিনামূলীয়া বা সহজ উপায় বিচাৰি থাকে, সেইসকলে জীৱনত বিফল হয়। ধন উপাৰ্জনৰ একমাত্ৰ উপায় হ'ল মানুহক প্ৰয়োজনীয় আৰু উপযোগী সেৱা বা সামগ্ৰী প্ৰদান কৰা। আমি আমাৰ সময় আৰু আমাৰ সামগ্ৰী বা সেৱা আনজনৰ ধনৰ সৈতে বিনিময় কৰোঁ। সেয়েহে আইন অনুসৰি আমাৰ আৰ্থিক লাভ আমাৰ সেৱাৰ প্ৰত্যক্ষ অনুপাতত হ'ব। আমাৰ সফলতা টকা উপাৰ্জন ফল নহয়, টকা উপাৰ্জন কৰাটো সফলতাৰ ফল, আৰু সফলতা আমাৰ সেৱাৰ প্ৰত্যক্ষ অনুপাতত। বেছিভাগ মানুহৰে এই আইনখন পিছপৰা। তেওঁলোকে বিশ্বাস কৰে যে আপুনি বহুত টকা উপাৰ্জন কৰিলে আপুনি সফল হয়। সত্যটো হ'ল, আপুনি সফল হোৱাৰ পিছতহে টকা উপাৰ্জন কৰিব পাৰিব। চৌকাৰ সন্মুখত বহি তাক গৰম দিবলৈ কৈ তাৰ পিছত কাঠখিনি দিম বুলি কোৱা মানুহজনৰ কাহিনীৰ দৰেই। আপুনি কিমান পুৰুষ মহিলাক চিনি পায়? আজিও এনেকুৱা আছেনে যিসকলে জীৱনৰ প্ৰতিও একে মনোভাৱ গ্ৰহণ কৰে? লাখ লাখ আছে। আমি গৰমৰ আশা কৰাৰ আগতে ইন্ধন সোমাব লাগিব। ঠিক তেনেদৰে আপুনি ধন উপাৰ্জন কৰাৰ আগতে প্ৰথমে সেৱা দিব লাগিব। ধনৰ ওপৰত কেন্দ্ৰীভূত নকৰিব, সেৱা দিয়াৰ ওপৰত মনোযোগ দিয়ক। গঢ়িব, কাম কৰিব, সপোন দেখিব আৰু সৃষ্টি কৰিব। এইবোৰ কৰক আৰু আপুনি দেখিব যে সমৃদ্ধি আৰু প্ৰচুৰতাৰ কোনো সীমা নাই, যিবোৰ আপোনালৈ আহিব। সমৃদ্ধি আৰু ধনৰ আধাৰ হৈছে পৰস্পৰ বিনিময়ৰ আইন। যিকোনো ব্যক্তি যি সমৃদ্ধিত অৱদান ৰাখে, তেওঁ নিজে সমৃদ্ধি হ'বই। কেতিয়াবা আপোনাৰ সেৱাৰ প্ৰতিফল যাক আপুনি সেৱা কৰে তাৰ পৰা নাহিব পাৰে, কিন্তু কৰবাৰ পৰা সেইটো আপোনালৈ আহিবই, কাৰণ এইটো প্ৰকৃতিৰ নিয়ম। প্ৰতিটো ক্ৰিয়াৰ সমান আৰু বিপৰীত প্ৰতিক্ৰিয়া থাকে। আপুনি দৈনন্দিন আপোনাৰ 30 দিনৰ পৰীক্ষাৰ সময়ছোৱাৰ মাজেৰে যোৱাৰ সময়ত মনত ৰাখিব যে আপোনাৰ সফলতা সদায় আপুনি আগবঢ়োৱা সেৱাৰ মানদণ্ড আৰু পৰিমাণৰ দ্বাৰা মাপা হ'ব। আৰু এই সেৱা জুখিবলৈ ধন হৈছে এক মাপকাঠি। কোনোৱে নিজে ধনী হ'ব নোৱাৰে যদি তেওঁ আনক সমৃদ্ধ নিদিয়ে। এই নিয়মৰ ক্ষেত্ৰত কোনো ব্যতিক্ৰম নাই। আপুনি আমেৰিকাৰ যিকোনো ৰাস্তাৰ পৰা গাড়ী চলাই গৈ সেই ৰাস্তাত থকা মানুহে যি সেৱা প্ৰদান কৰিছে সেয়া লক্ষ্য কৰিব পাৰে। আমোদজনক কথাটো হ'ল, কিছুমান ব্যক্তি যেনে মন্ত্ৰী, পুৰোহিত আৰু অন্যান্য ভক্ত লোকে আধ্যাত্মিক ক্ষেত্ৰত নিজৰ লাভৰ পৰিমাণ জোখে।
কিন্তু আকৌ তেওঁলোকৰ সুবিধা তেওঁলোকৰ সেৱাৰ সমান। এই আইনখন সম্পূৰ্ণৰূপে বুজি পোৱাৰ পিছতে যিকোনো চিন্তাশীল ব্যক্তিয়ে নিজৰ ভাগ্য নিজেই ক'ব পাৰে। যদি তেওঁ অধিক বিচাৰে তেন্তে যিসকলৰ পৰা তেওঁ উভতি অহাৰ সুবিধা পায় তেওঁলোকৰ বাবে তেওঁ অধিক সেৱা কৰিব লাগিব। কম বিচাৰিলে তেওঁৰ সেৱা কমাব লাগিব। আপুনি যি বিচাৰে তাৰ বাবে এই মূল্য দিবই লাগিব। যদি আপুনি বিশ্বাস কৰে যে আপুনি আনৰ ক্ষতি কৰি নিজৰ সমৃদ্ধি কৰিব তেন্তে আপোনাৰ নিজৰে ক্ষতি হ'ব। কিছু সময় লাগিব পাৰে কিন্তু উশাহ লোৱাৰ লগে লগে আপুনি যিখিনি ওলাই দিছিল সেইখিনি ঘূৰাই পাব। এইটো ৰোধ কৰিব পাৰিম বুলি কেতিয়াও ভুল নকৰিব। অসম্ভৱ। য'ত একাকী পদযাত্ৰা হয় সেই পথ আৰু ৰাস্তা সেয়া মাত্ৰ নিজৰ লাভৰ বাবে নতুন নিয়ম সৃষ্টি কৰিবলৈ চেষ্টা কৰা লোকৰে পূৰ্ণ। আমি হয়তো কিছু সময়ৰ বাবে মানুহৰ নিয়ম এৰাই চলিব পাৰো, কিন্তু ইয়াতকৈ ডাঙৰ নিয়ম আছে যিবোৰ ভংগ কৰিব নোৱাৰি। শেহতীয়াকৈ এজন অসাধাৰণ চিকিৎসকে 6টা পদক্ষেপ আঙুলিয়াই দিছে যি আপোনাক সফলতাৰ উপলব্ধি কৰাত সহায় কৰিব। মুক্তভাৱে দৌৰিবলৈ নিজৰ এটা নিৰ্দিষ্ট লক্ষ্য নিৰ্ধাৰণ কৰক। আপুনি সফল হ'ব নোৱাৰাৰ সকলো কাৰণৰ ওপৰত কেন্দ্ৰীভূত কৰাৰ পৰিৱৰ্তে সফল হ'ব পৰা সকলো কাৰণৰ ওপৰত চিন্তা কৰক। আপোনাৰ শৈশৱৰ পৰা আপোনাৰ মনোভাৱসমূহৰ বিষয়ে চিন্তা কৰক আৰু চেষ্টা কৰক ক'ত আপুনি প্ৰথমে এই বিশ্বাসটো পালে যে আপুনি সফল হ'ব নোৱাৰিব। যদি এইটো আপোনাৰ মনোভাৱ হৈ থাকে তেন্তে আপোনাৰ আত্মছবিখন পৰিৱৰ্তন কৰিবলৈ আপুনি অনুসৰণ কৰা ব্যক্তিৰ এক বিৱৰণ লিখক। যি সফল ব্যক্তিৰ ৰূপ ধাৰণ কৰিবলৈ আপুনি নিৰ্বাচন কৰিছে তেওঁৰ দৰে আচৰণ কৰক। এই শব্দবোৰৰ লেখক হৈছে পশ্চিম উপকূলৰ এজন প্ৰসিদ্ধ মনোৰোগ বিশেষজ্ঞ ডক্টৰ ডেভিড হেৰাল্ড ফিংক। লিখিত ইতিহাসৰ আৰম্ভণিৰ পৰা বিশেষজ্ঞসকলে দিয়া পৰামৰ্শ অনুসৰণ কৰক। আপোনাৰ হ'ব বিচৰা ব্যক্তিৰ ৰূপত পৰিৱৰ্তন হ'বলৈ নিজকে বিনিয়োগ কৰক। ই সফলতা নোহোৱাকৈ জীৱন যাপন কৰাৰ পৰা বহুত কম কঠিন। ইতিহাসৰ আৰম্ভণিৰ পৰা বিশেষজ্ঞসকলে আপোনাক ক'ব পৰা নিৰ্দেশনাৰ অনুসৰণ কৰক। আপোনাৰ বিচৰা ব্যক্তিৰ ৰূপত পৰিৱৰ্তন হ'বলৈ মূল্য দিব। এইটো ইমান কঠিন নহয় যেনেকৈ ব্যৰ্থ জীৱন যাপন কৰা। আপোনাৰ 30 দিনৰ পৰীক্ষাটো কৰি পুনৰাবৃত্তি কৰক। প্ৰতিবাৰ যে আপুনি কৰিব সেইটো আপোনাৰ ভিতৰত অধিক সজীৱ হ'বলৈ আৰম্ভ কৰিব। কিদৰে আন পথত জীৱন যাপন কৰিছিল সেয়া ভাবি উলিয়াব। এই নতুন জীৱনশৈলী গ্ৰহণ কৰক আৰু ধন সম্পদৰ বাবে অমৃত দুৱাৰ মুকলি হ'ব, যি আপোনাক আপোনাৰ কল্পনাৰো অধিক ধনেৰে সিক্ত কৰিব। কিন্তু ইয়াৰ ওপৰত গুৰুত্বপূৰ্ণ হৈছে আপুনি শান্তি লাভ কৰিব। আপুনি সেই অপূৰ্ব সংখ্যালঘুৰ অংশ হ'ব যি শান্ত, আনন্দিত আৰু সফল জীৱন যাপন কৰে। আজিৰ পৰা আৰম্ভ কৰক। আপোনাৰ একো হেৰুৱাবলগীয়া নাই, কিন্তু গোটেই জীৱন লাভ কৰিবলৈ আছে। মই ৰফিকুল আমিন তালুকদাৰ। আপুনি শুনিলে RS টেক টাইম। ধন্যবাদ।